নমস্কার এমত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ ওলাইছো ডাঙৰ খবৰ। অসম চৰকাৰৰ বৃহৎ সিদ্ধান্ত। অসম চৰকাৰে আকৌ নতুনকৈ ঘোষণা কৰিলে এখন বিশেষ আঁচনি। এই আঁচনিখনৰ অধীনত অসম চৰকাৰে অসমৰ 50 লাখ দুখীয়াক প্ৰদান কৰিব এখন বিশেষ সুবিধা। তো অসম চৰকাৰে নতুনকৈ কি আঁচনি ঘোষণা কৰিবলৈ গৈ আছে আৰু কোনবোৰ 50 লাখ মানুহে এইখন আঁচনিৰ সুবিধা লাভ কৰিব বিস্তারিত জানিব বিচাৰিলে অনুগ্রহ করে ভিডিওটি স্কিপ নকৰি প্রথমৰ পৰা শেষলৈ চাব আৰু মোৰ চেনেলত নতুন হলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি মোৰ লগত থাকিব আৰু ভিডিওটো শেয়ার কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো ব্লগ ভিডিওটো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তারিত জানিল। তো আপোনালোকে স্ক্ৰীনত সাধাৰণ এখন আপডেট কিন্তু অসম চৰকাৰৰ ফালৰ পৰা ইতিমধ্যে প্ৰদান কৰা হৈছে। ইয়াতে কি লিখা আছে পঢ়ি শুনাই দিছোঁ। ইয়াতে লিখা আছে 50 লাখ পৰিয়ালক উপকৃত কৰাৰ মানসেৰে অসম কেবিনেটত দক্ষ পোহৰ প্ৰদানৰ বিশেষ কাৰ্যসূচী হাতত লৈছে ৰাজ্য চৰকাৰে। মুখ্যমন্ত্ৰী দক্ষ পোহৰ আঁচনি, মুখ্যমন্ত্ৰী সঞ্চয় পোহৰ আঁচনিৰ অধীনত নিম্ন আয়ৰ পৰিয়াললৈ 9 ৱাটৰ বিনামূলীয়া LED বাল্বৰ বিতৰণ কৰিব। তো ইয়াতে কোৱা অনুযায়ী অসমৰ 50 লাখ দৰিদ্ৰ মানুহক অসম চৰকাৰে এখনকৈ 9 ৱাৰ্ডৰ LED বাল্ব প্ৰদান কৰিব মুখ্যমন্ত্ৰী দক্ষ পোহৰ আঁচনিৰ অধীনত। তাৰপিছত এনেকুৱা আৰু এখন নটিফিকেশ্যন জাৰি কৰিছে। ইয়াতে লিখা আছে দক্ষ পোহৰ প্ৰদানৰ বিশেষ কাৰ্যসূচী মুখ্যমন্ত্ৰী দক্ষ পোহৰ আঁচনি, মুখ্যমন্ত্ৰী সঞ্চয় পোহৰ আঁচনিৰ অধীনত অসম চৰকাৰে 50 লাখ দৰিদ্ৰ মানুহক এখনকৈ 9 ৱাৰ্ডৰ LED বাল্ব প্ৰদান কৰিব। তাৰপিছত কোৱা হৈছে প্ৰকল্পৰ কাৰণে অসম চৰকাৰে ব্যয় কৰিব 130 কোটি টকা। আৰু লাভালাভৰ বিষয়ে ইয়াতে কোৱা হৈছে উপভোক্তা শক্তি ব্যৱহাৰ তথা বিলৰ পৰিমাণ হ্ৰাস। তো অসম চৰকাৰে কোৱা অনুযায়ী যিসকল মানুহৰ ঘৰত ইলেক্ট্ৰিচিটি কানেকশ্যন আছে সেইসকল মানুহে কিন্তু এই আঁচনিৰ সুবিধা লাভ কৰিব পাৰিব আৰু এই আঁচনিৰ জৰিয়তে বিলৰ পৰিমাণ হ্ৰাস হ'ব বুলিও অসম চৰকাৰে ইয়াতে উল্লেখ কৰিছে। তাৰপিছত কোৱা হৈছে পিক আৱাৰ্ছত বিদ্যুতৰ বোজা নিয়ন্ত্ৰণৰ সহায়ক। তো ইয়াই আছিল আজিৰ ভিডিঅ'। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। তো ধন্যবাদ।